Ini gajah. নমস্কার, আজি বৰপথাৰ বজালদৈ দুৰ্গা পূজা কমিটিৰ তৰফৰ পৰা আজি মহা অষ্টমীৰ সবকে তিনিচুকীয়া ৰাইজক অশেষ অশেষ অনেক শুভেচ্ছা জনালোঁ। আৰু আমি আশা কৰিছোঁ আজি আমি এবাৰ পেণ্ডেলৰ থিম ৰাখিছোঁ আমাৰ এছামিজ কালচাৰ, আৰু আমাৰ তিনিচুকীয়াবাসী ৰাইজ যেন সবে আহে, আমাৰ মাৰ দৰ্শন লয় আৰু পেণ্ডেলটো উপভোগ কৰি যায়, এই অনুৰোধ ৰাখিলোঁ আমাৰ বজালদৈ বৰপথাৰ বজালদৈ দুৰ্গা পূজা কমিটিৰ তৰফৰ পৰা।